to namaskar kuluksudu, welcome back to my YouTube channel. So আমি guys গৈ আছো bokakhat. So আজি kangkin kebang চাবৰ কাৰণে গৈ আছো আমি. So আপোনালোকে চাই থাকক মোৰ ভিডিঅ' ফুটা ফুটা ব্লগ. So finally guys আমি ৰাইডত সোমাই গ'লো. বৰ্তমান bongaon পৰা আমি গৈ আছো bokakhat হবি নকৰা. So আপোনালোকে চাই থাকিব মোৰ ভিডিঅ' স্কিপ নকৰাকৈ. Finally guys কমাৰগাঁও পাই গ'লে আমি বৰ্তমান গৈ আছোঁ নতুনকৈ বনাই থকা কমাৰগাঁৱৰ অভাৰব্ৰিজৰ ওপৰত গৈ আছোঁ বৰ্তমান. আপোনালোকে সেইখন চাওক, আপোনালোকে এইখনেই হৈছে নতুনকৈ বনাই থকা কমাৰগাঁৱৰ অভাৰব্ৰিজ. চ' চাই থাকক আপোনালোকে মোৰ চেনেল উল্টা পুল্টা ব্লগছ. মজা লাগিছে বে, বেছিটো লাডাখ নিচিনা লাগি গৈছে বে. লাডাখত ৰাইড কৰি আছোঁ যেন লাগি গৈছে. আপোনালোকে সকলোৱে ভিডিঅ'টো লাইক কমেণ্ট এণ্ড শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু সোনকালে 1K কৰি দিয়ক. চ' চাই থাকক মোৰ ভিডিঅ'. গাইজ ফাইনেলি পাই গ'লি আমি নুমলীগড়. এইখনে হৈছে নুমলীগড়. তো চাই থাকক মোৰ ভিডিঅ'. তো গাইজ এইখনে হৈছে বিহৰা বজাৰ. আমি এতিয়া বিহৰা পাই গ'লোঁ. এইখন হৈছে অসমৰ ভিতৰত এখন ডাঙৰ বজাৰ. ডাঙৰ বজাৰ বুলি ক'লোঁ ভুল নহয়. তো এইখন হৈছে বিহৰা বজাৰ. আমি বিহৰা বজাৰৰ মাজে গৈ আছোঁ বৰ্তমান. তো আজি বজাৰৰ দিন আছিল, দেওবাৰ ওপৰে এইখন বজাৰ. তো চাই থাকক. তো গাইজ ফাইনেলি পাই গ'লোঁ আমি বোকাখাটত. এইখনে হৈছে বোকাখাট টাউন আমি পাই গ'লোঁ বৰ্তমান. তো এতিয়া আমি kangkin kebang চাব যাম. তো নাট্য মন্দিৰত পঠিওৱা মানে kangkin kebang মানে আৰু চিনাকি পৰ্ব, আমাৰ মিচিংসকলৰ চিনাকি পৰ্ব দিয়া হয় ষ্টুডেণ্টসকলক. তো চাই থাকক মোৰ ভিডিঅ' ফুলটা ব্লগছ. তো এয়া আমাৰ kangkin kebang ষ্টাৰ্ট হৈ গ'ল. সকলোৱে লাইন পাতি গৈছে. মিচিঙৰ সাজ পোছাক পিন্ধি সকলো ষ্টুডেণ্টসকলে. তো চাই থাকক উল্টা পুল্টা ব্লগছ. ফাইনেলি ষ্টাৰ্ট হৈ গ'ল ফাংচন. kangkin kebang চিনাকি হৈ গ'ল. এতিয়া ফাংচন ষ্টাৰ্ট হৈ গ'ল. যদি ভিডিঅ'টো ভাল পায় লাইক এণ্ড কমেণ্ট এণ্ড শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব. আকৌ লগ পাম. বাই বাই.